পাতিছে মহৰে যুঁজ কেৰেলা ককায়ে আতি আতি বান্ধি বোৱালে সমন্বয় খোজ আতি আতি বান্ধি কেৰেলা ককায়ে বোৱালে সমন্বয়ৰ খোজ মৰিগাঁও চামে কি হৈ ৰব কি আতি আমাৰ সংস্কৃতি কলংক পিলি কিলিং সোণাৰীয়েও গাই যাব জীৱনী জুৰি ৰসৰাজে লক্ষ্মীনাথৰ জন্মভূমি আদৰ্শৰে আহতগুৰি পৃথিৱীৰ কতো নোপোৱা জনমতো তেওঁ পোৱা এই মহৎবাণী পহিলা মাঘতে আহত ঘূৰিতে পাতিছে মহৰে যুঁজ কেৰেলা ককায়ে আতি আতি বান্ধি বোৱালে সমন্বয় সূতাতে ধনবৰ দেউতায়ে ঢোলে তালে নাচি ৰাখি গ'ল যুঁজৰে মা মৰিগাঁও চামে কি হৈ ৰব কি